নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকলৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। নিয়ন্ত্ৰণ হেৰুৱাই 3 আৰোহীসহ 10 খাৱৈত সোমাল বাহন। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। নিয়ন্ত্ৰণ হেৰুৱাই 3 আৰোহীসহ 10 খাৱৈত সোমাল বাহন। বাক্সাৰ হালবাৰীৰ খাৰিজা বিজনীৰ বাৰাপেটা নেপালী বস্তিত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। দুৰ্ঘটনাগ্ৰস্ত বেলেনো বাহনখনৰ নম্বৰ হৈছে AS01DZ3002। জানিব পৰা মতে বাক্সাৰ শুক্ৰবাৰীৰ পৰা বৰপেটা ৰোড অভিমুখে গৈ আছিল বাহনখন। তেনে সময়তেই নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত থকা এটা 10 খাৱৈত সোমাই যায় বাহনখন। তাৰ পাছতেই খাৱৈটোত প্ৰায় সম্পূৰ্ণৰূপে ডুব যায় বাহনখন। সৌভাগ্যক্ৰমে ৰক্ষা পৰে বাহনখনত থকা 3 আৰোহী। অৱশেষত স্থানীয় লাউদাংগুৰি আৰক্ষী আৰু স্থানীয় ৰাইজৰ সহযোগত উদ্ধাৰ কৰা হয় বাহনখন। এখন JCB বাহনেৰে টানি 10 খাৱৈৰ পৰা উদ্ধাৰ কৰা বাহনখন লাউদাংগুৰি আৰক্ষী চকীলৈ লৈ যায় আৰক্ষীয়ে। 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। দুৰ্বিষহ কলৰভূৰত কঢ়িওৱা হ'ল বৃদ্ধৰ মৃতদেহ। সৎকাৰ কৰিবলৈ নাই ওখ ঠাই। ভূটানৰ নদীবান্ধে সৃষ্টি কৰা বানে ধ্বংস নমাইছে নামনি অসমৰ কেইবাখনো জিলাত। এতিয়াও বানৰ তলতে ককবকাইছে কামৰূপ জিলাৰ বানাক্ৰান্তই। অনুৰূপ পৰিস্থিতি বিৰাজ কৰিছে অন্যান্য জিলাসমূহতো। বানপানীয়ে দুৰ্বিষহ কৰি তুলিছে বৰ্ণাঢ্যৰ জীৱন। ইয়াৰ মাজতে কামৰূপ জিলাৰ হাজোৰ জাপিয়াত প্ৰত্যক্ষ হ'ল এক হৃদয় বিদাৰক ঘটনা। সৎকাৰ বাবে কলৰ ভূৰত কঢ়িয়াই অনা হ'ল এগৰাকী বৃদ্ধৰ মৃতদেহ। জানিব পৰা মতে হাজোৰ জাপিয়াত খগেন দাস নামৰ জনৰ মৃত্যুৰ ঘটাৰ পিছতে বানডুব গৈ থকা অঞ্চলটোৰ লোকসকলে কলৰ ভূৰত মৃতদেহ কঢ়িয়ায়। কিন্তু ইয়াৰ পিছতে সৎকাৰ বাবে ওখ ঠাই বিচাৰি হাহাকাৰ কৰিবলগীয়া হ'ল স্থানীয় লোক। এই ক্ষেত্ৰত প্ৰশাসনৰ ভূমিকাত অসন্তুষ্ট স্থানীয় লোকসকল। 3 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ। বানত প্ৰাণ হেৰুৱাইছে 73গৰাকী লোকে। সমগ্ৰ ৰাজ্যত জটিল ৰূপ ধাৰণ কৰিছে বলিয়া বানে। উফন্দি উঠিছে নৈ উপনৈৰ জলপৃষ্ঠ। বৰ্তমানলৈকে বানত 73গৰাকী লোকে প্ৰাণ হেৰুৱাইছে। সোমবাৰে প্ৰাণ হেৰুওৱা লোকৰ সংখ্যা হৈছে 11গৰাকী। সমান্তৰালভাৱে ধুবুৰী জিলাতো দেখা পোৱা গৈছে ভয়ংকৰ বান। ধুবুৰীত ক্ৰমান্বয়ে বাঢ়িছে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহৰ বাঢ়নী পানী। বৰ্তমানেও জটিল হৈ আছে অসমৰ বান পৰিস্থিতি। ৰাজ্যখনৰ 35খন জিলাৰ ভিতৰত বানত বুৰ গৈছে 32খন জিলা। 125টা ৰাজচক্ৰৰ অধীনৰ মুঠ 5424খন গাঁও বানৰ কবলত পৰাৰ খবৰ পোৱা গৈছে। ACDMAৰ তথ্য অনুসৰি এই প্ৰলয়ংকাৰী বানত আক্ৰান্ত হৈছে 47,72,140গৰাকী লোক। বৰ্তমানলৈকে বানত 73গৰাকী লোকে প্ৰাণ হেৰুৱাইছে। সোমবাৰে প্ৰাণ হেৰুওৱা লোকৰ সংখ্যা 11গৰাকী বুলি জানিব পৰা গৈছে। তথ্য অনুসৰি এই বানত মুঠ 33,84,326 জন্তু ক্ষতিগ্ৰস্ত হৈছে। বানত উটি গৈছে মুঠ 5,232টা জন্তু। বানাক্ৰান্ত অঞ্চলসমূহত NDRF, SDRF, ভাৰতীয় সেনা, অগ্নি নিৰ্বাপক বাহিনী আদিয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে। সমগ্ৰ ৰাজ্যতে মুঠ 2,31,819 লোকে শিবিৰত আশ্ৰয় গ্ৰহণ কৰিছে। মুঠ 1,425টা শিবিৰ স্থাপন কৰা হৈছে বান বিধ্বস্ত অঞ্চলত। 4 নম্বৰ খবৰটি হৈছে অসমৰ বানপানী সমস্যাক লৈ কি ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যত বানৰ সংহাৰৰ মাজতেই সোমবাৰে ডিফুস্থিত তাৰালাংছ প্ৰেক্ষাগৃহত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ ত্ৰয়োদশ নিৰ্বাচনত বিজয়ী নিৰ্বাচিত সদস্যসকলৰ শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠিত হয়। কাৰ্বি আংলং জিলাৰ 17টা আৰু পশ্চিম কাৰ্বি আংলং জিলাৰ 9টা পৰিষদীয় সমষ্টিৰ মুঠ 26গৰাকী নিৰ্বাচিত সদস্যই ৰাজ্যপাল জগদীশমুখী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত শপত গ্ৰহণ কৰে। এই অনুষ্ঠানত সংবাদ মাধ্যমৰ বানপানীৰ সমস্যাক লৈ সোধা প্ৰশ্নত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে কাৰ্বি আংলঙক বাদ দি সমগ্ৰ ৰাজ্য বানৰ কবলত পৰিছে। নামনি অসমকে প্ৰায় 2000খন গাঁও বানত বুৰ গৈছে।
ৰাজ্যত প্ৰথমবাৰলৈ ভাৰতীয় বিমান সেনা বাহিনীয়ে বানাকান্তক সহায়ৰ বাবে 1 লাখ লিটাৰ ডিজেল পেট্ৰল লৈ শিলচৰলৈ বিমানবন্দৰলৈ আহিব। ইয়াৰোপৰি বানাকান্তৰ সহায়ৰ হকে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে বিশেষ ৰিলিফ ট্ৰেইন চলাবলৈ আগ্ৰহ প্ৰকাশ কৰিছে। জিলা উপায়ুক্তসমূহে সাহায্য প্ৰদানৰ সময়ত এই ৰেলসমূহৰ ব্যৱহাৰ কৰিব পাৰি। ইতিমধ্যে ভাৰতীয় অসামৰিক বাহিনীৰ কেইবাটাও বিভাগে ৰিলিফ আৰু উদ্ধাৰ অভিযানত নামি পৰিছে। ইয়াৰ সমান্তৰালকৈ NDRF আৰু SDRFে প্ৰতি মুহূৰ্ততে উদ্ধাৰ অভিযানৰ বাবে সাজু হৈছে। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ফোনযোগে অসমৰ পৰিস্থিতিৰ সন্দৰ্ভত খবৰ লৈ আছে। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে যিসকল লোকে বানত প্ৰাণ হেৰুৱাইছে তেওঁলোকে ইতিমধ্যে ৰাজ্য চৰকাৰৰ ফালৰ পৰা সাহায্য লাভ কৰিছে বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰকাশ কৰে। ইয়াৰ লগতে দৰ্শকসকল এই মুহূৰ্তত হিমন্ত বিশ্ব শৰ্মাই য়োগা কৰিছে। য়োগা কৰা দৃশ্য এই মুহূৰ্তত আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। নিশ্চয় আপোনালোকে এই মুহূৰ্তত দেখিবলৈ পাৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই য়োগা কৰিছে। লাহে লাহে দুয়োখন হাত আকাশৰ পৰা তললৈ আনিব, ভৰিখন মুকলি কৰি দিব। বিশ্ৰাম। আনখন ভৰি, বাওঁ ভৰিখন ভাঁজ কৰি সোঁ ভৰিৰ জংঘাত স্থাপন কৰিব। লাহে লাহে দুয়োখন হাত ওপৰলৈ উঠাব। নমস্কাৰ ভংগিমা, কিলাকুটি পোন চিধা। সেই অৱস্থাতে কিছু সময়। ইয়াৰ লগতে দৰ্শকসকল 7 নম্বৰ খবৰটি হৈছে হোজাইত বানৰ মাজতে পৃথক স্থানত উদ্ধাৰ দুটাকৈ মৃতদেহ। এবুকু পানীৰ মাজেৰে গৈ আৰক্ষীয়ে উদ্ধাৰ কৰিলে মৃতদেহ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। হোজাইত আজিও অব্যাহত আছে বানৰ বিভীষিকা পৰিৱেশ। হোজাইৰ বহু অঞ্চলত পানী কমিছে যদিও এতিয়াও নামনি অঞ্চলত কেইবাখনো গাঁও আছে পানীৰ কবলত। ইয়াৰ মাজতে মঙলবাৰে পুৱাই হোজাইৰ পৃথক স্থানত বানপানীৰ মাজত উদ্ধাৰ হৈছে দুটাকৈ মৃতদেহ। পুৱাই যোগীজান সংখ্যাদেৱী অঞ্চলৰ বাঢ়নী পানীত এটি শিশুৰ মৃতদেহ উদ্ধাৰ কৰে যোগীজান পহৰা চকীৰ আৰক্ষীয়ে। উক্ত শিশুটিৰ মৃতদেহটো ৰায়কটা অঞ্চলত সংঘটিত নাও দুৰ্ঘটনাত নিৰুদ্দেশ হোৱা 8 বছৰীয়া মাহিৰা বেগম বুলি আৰক্ষীয়ে চিনাক্ত কৰিছে। ইয়াৰ পিছত পুনৰ হোজাই থানাৰ অন্তৰ্গত ফৰেষ্ট ভিলেজ অঞ্চলত বাঢ়নী পানীৰ মাজত আন এটা অচিনাক্ত পুৰুষৰ মৃতদেহ উদ্ধাৰ কৰে হোজাই আৰক্ষীয়ে। মৃতদেহটো এজোপা গছত লাগি থকা অৱস্থাত অঞ্চলটোৰ লোকে প্ৰত্যক্ষ কৰি অৱগত কৰে আৰক্ষীক। ইপিনে মৃতদেহটো উদ্ধাৰৰ বাবে যোৱাৰ কোনো শুকান পথ নথকাত হোজাই থানাৰ টাউন উপ পৰিদৰ্শক দণ্ডধৰ চৌধুৰীয়ে নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰি এগৰাকী কনিষ্ঠবলক লগত লৈ তীব্ৰ সোঁত থকা এবুকু পানীৰ মাজেৰে গৈ মৃতদেহটো উদ্ধাৰ কৰি নিজেই পানীৰ মাজেৰে টানি আনি বান নোহোৱা স্থানলৈ আনে। ইপিনে মৃতদেহ উদ্ধাৰৰ পিছতো মৃত ব্যক্তিগৰাকীৰ লাভ কৰা নাই কোনো পৰিচয়। আৰক্ষীয়ে যুৱকজন বাঢ়নী পানীত পৰি মৃত্যু হোৱাৰ আশংকা কৰিছে। অন্যহাতে আৰক্ষী বিষয়াই নিজৰ কৰ্তব্যৰ বাবে এবুকু পানীত নামি মৃতদেহ উদ্ধাৰ কৰা কাৰ্যক হোজাইবাসীয়ে কৰিছে প্ৰশংসা। ইয়াৰ লগতে 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ৰঙিয়াৰ চেপটিত বানত সন্ধানহীন জুমন দাসৰ মৃতদেহ উদ্ধাৰ। দেওবাৰে চেপটিত বানত উটি গৈছিল দুই কিশোৰ বানত উটি যোৱাৰ দৃশ্য আবদ্ধ হৈছিল লগৰীয়াৰ মোবাইল কেমেৰাত। সোমবাৰে সন্ধানহীন হৈ থকা হিমাংশু দাস নামৰ কিশোৰজনৰ মৃতদেহ উদ্ধাৰৰ পিছতেই মঙলবাৰে উদ্ধাৰ হ'ল জুমন দাস নামৰ আনজন কিশোৰৰ মৃতদেহ। বিগত কেইবাদিনো হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত জলমগ্ন হৈছে ৰাজ্যৰ কেইবাখনো জিলা। সমান্তৰালভাৱে ৰঙিয়াতো অব্যাহত আছে বানৰ তাণ্ডৱ। বানাক্ৰান্ত ৰাইজৰ মাজত সৃষ্টি হৈছে হাহাকাৰময় পৰিস্থিতিৰ। এনে পৰিস্থিতিৰ মাজতে দেওবাৰে ৰঙিয়াত সংঘটিত হয় এক ভয়াৱহ ঘটনা। ৰঙিয়াৰ চেপটিত বানত উটি গৈছিল 2 কিশোৰ। বানত উটি যোৱা হিমাংশু দাস নামৰ এজন কিশোৰৰ মৃতদেহ সোমবাৰে উদ্ধাৰ কৰা হয় যদিও আনজন যুৱক জুমন দাসৰ সন্ধান পোৱা নাছিল উদ্ধাৰকাৰী দলে। অৱশেষত সন্ধানহীন হৈ থকা জুমন দাস নামৰ কিশোৰজনৰ মৃতদেহ মঙলবাৰে উদ্ধাৰ কৰিবলৈ সক্ষম হয় উদ্ধাৰকাৰী দলে। 9 নম্বৰ খবৰটি হৈছে ইছলাম ধৰ্ম ল'লে চাকৰি আৰু লাখ লাখ টকা। ইছলাম ধৰ্ম গ্ৰহণ কৰিলে লাখ টকা আৰু এটা চাকৰি। ইজনৰ পিছত সিজন লোকে গ্ৰহণ কৰি আহিছিল ইছলাম। যিসকলে ইছলাম ধৰ্ম নলয় সেইসকলক কৰি থোৱা হৈছিল আবদ্ধ। এটা চক্ৰই আৰম্ভ কৰিছিল এই কাণ্ড। চক্ৰটোৰ পৰা কোনোমতে পলাই অহা যুৱকৰ চাঞ্চল্যকৰ ভাষ্য।
আৰক্ষীয়ে যুৱকজনৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 3জনক। 7জনৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ। চাকৰি দিয়াৰ নামত প্ৰথম লৈ যোৱা হৈছিল মাদ্ৰাছালৈ নি সংগঠনত ভৰ্তি হোৱাৰ বাবে দিছিল নিৰ্দেশনা। সংগঠনত যোগদান কৰিলে মাহিলী 1.5 লাখ টকা উপাৰ্জন কৰিব পাৰিব বুলি দিছিল প্ৰলোভন। উত্তৰ প্ৰদেশৰ ফতেহপুৰৰ এই ঘটনা পোহৰলৈ অহাৰ পিছতে সষ্টম হৈ পৰিল আৰক্ষী। ইছলাম ধৰ্ম গ্ৰহণ কৰিলে লাখ টকা আৰু এটা চাকৰি পাব বুলি কৈছিলে। ইজনৰ পিছত সিজন লোকে গ্ৰহণ কৰি আহিছিল ইছলাম ধৰ্ম। 10 নম্বৰ শেহতীয়া খবৰটি হৈছে পৰৱৰ্তী 48 ঘণ্টাৰ বাবে বন্ধ থাকিব সকলো শিক্ষানুষ্ঠান আৰু যান বাহনৰ চলাচল। পৰৱৰ্তী 48 ঘণ্টাৰ বাবে বন্ধ থাকিব সকলো চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান আৰু দুচকীয়া, তিনিচকীয়া আৰু চাৰিচকীয়া যান বাহনৰ চলাচল। কাছাৰ প্ৰশাসনে সোমবাৰে এক নিৰ্দেশ জাৰি কৰি এই জাননী সদৰি কৰে। প্ৰশাসনৰ ফালৰ পৰা কোৱা হয় যে 18 জুন 2022 তাৰিখে বৰাক নদীয়ে বিপদসীমা অতিক্ৰম কৰাৰ পৰিপ্ৰেক্ষিতত আৰু কাছাৰ জিলাত অহা কেইদিনমানৰ বাবে ধাৰাসাৰ বৰষুণৰ সম্ভাৱনাত লগতে গুৱাহাটীৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা প্ৰাপ্ত প্ৰতিবেদন অনুসৰি জনসাধাৰণৰ সুৰক্ষাজনিত কাৰণত কাছাৰ জিলাৰ সকলো চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান আৰু অনাৱশ্যকীয় ব্যক্তিগত প্ৰতিষ্ঠানসমূহ অহা 48 ঘণ্টাৰ বাবে বন্ধ থাকিব। লগতে দুচকীয়া বাহন, তিনিচকীয়া বাহন আৰু চাৰিচকীয়া বাহনৰ চলাচল বন্ধ থাকিব, কিয়নো এনে বাহনৰ বাবে উদ্ধাৰ আৰু সাহায্য অভিযানত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে প্ৰশাসন। জিলাখনত এই নিৰ্দেশনা পৰৱৰ্তী 48 ঘণ্টাৰ বাবে জাৰি কৰা হৈছে। এই নিৰ্দেশনা 21 জুন মঙলবাৰ 2022 পুৱা 6 বজাৰ পৰা কাৰ্যকৰী কৰা হ'ব আৰু পৰৱৰ্তী 48 ঘণ্টাৰ বাবে কাৰ্যকৰী থাকিব। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ। ধন্যবাদ।